ওখান থেকেই এসেছি, সব আমাদের বাচ্চারা স্কুল ফ্রেন্ড, সেই সোর্সে আমরা মারাও ফ্রেন্ড হয়ে গেছি, বাবারাও ফ্রেন্ড হয়ে গেছি, এখানে পিকনিক করতে এসেছি। আমরা এসেছি, আমার হাজবেন্ড যেরকম জেএনভি কোকরাঝাড়ে টিচার, তো আমি ওখান থেকে, এরা সবাই বাসুগাঁও, ওর হাজবেন্ড ডক্টর, বিজনেস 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 সব আমরা বিভিন্ন জায়গার থেকে। কেমন লাগছে জায়গাটা? খুব ভালো, খুব ভালো, একদম নেচার ফ্রেন্ডলি, খুব ভালো লাগছে, আমরাও এনজয় করলাম। পিকনিক প্লেছত পিকনিক খাবলৈ যি হোক বিৰাট ধুনীয়া লাগিছে। আগততো আমি আগৰবাৰ আহিছোঁ, কিন্তু আগৰবাৰ আমি অকলে আহিছিলোঁ, আগত বেলেগ পাৰ্টি নাছিলে, কিন্তু এইবাৰ আমি বহুত মোটামুটি আমি দেখা পাইছোঁ যে এইবাৰ বহুত মোটামুটি 500 আহিছে পাৰ্টি, বিৰাট ধুনীয়া লাগিছে, বহুত ফেমিলি আহিছে, আমি বিৰাট ধুনীয়াকৈ খাইছোঁ আৰু, আমি এনজয় কৰিছোঁ, মানে সবে মিলি প্ৰীতি যে আছোঁ আৰু, আৰু ইয়াতে ঝৰ্ণা 2-3 পাইছোঁ, যি হওক বহুত ভাল লাগিছে, বহুত ভাল জাগা। আমি আৰু আশা কৰোঁ যে ইয়াতকৈ আৰু ভাল হ'ব, ইয়াৰ যোনটো কমিটি আছে সেই কমিটি আৰু ভালকৈ কৰিব, আমাক আৰু সহায় কৰিব, আমি যেন আহিব পাৰোঁ, আৰু বেলেগ মানুহক আমি ক'ম যে জাগাটো ভাল আছে, আপুনি আহক, আমি সবে একেলগত আমি গোট খাই আমি ফূৰ্তি আৰু এনজয় কৰিম। বহুত ফেমিলি আহিছে, যি হওক বহুত ধুনীয়া লাগিছে, আমি আকৌ আহিম, আমি আকৌ আহিম, আৰু আহিব বিচাৰিছোঁ, ভাল লাগিছে, আকৌ আহিম, আৰু মানুহক যে কম আমি আৰু ভাল ভাল লাগিছে, আমি প্ৰচাৰ কৰিম, এই জায়গা বৰ ভাল, আমি আহিম, আকৌ আমি ধুবুৰীৰ পৰা আহিছোঁ, আমি যোৱাবাৰ আহিছিলোঁ অকলে আছিলোঁ, এইবাৰতো বহুত পাৰ্টি আহিছে, আমাক বিৰাট ভাল লাগিছে, বহুত ফেমিলি আহিছে, স্কুল ষ্টুডেণ্ট আহিছে, কলেজ ষ্টুডেণ্ট আহিছে, বহুত মানে আমি সবে মিলি একেলগত এনজয় কৰিছোঁ, আমি ঝৰ্ণাত গাঁও ধুইছোঁ, বিৰাট মানে ভাল লাগিছে আৰু। আমাৰ যোনটো এটা আমি নাজানো কোনটো কমিটি আছে, কিন্তু কমিটিয়ে বহুত ধুনীয়াকৈ হেৰি কৰিছে, সিহঁতে মেইনটেনেঞ্চটো কৰিছে, আৰু বহুত ফেচিলিটি মানে ভাল কৰিছে, বহুত ধুনীয়া, আমি আৰু ক'ব নোৱাৰোঁ ইমান মানে কি ভাগ ক'ম আৰু সিহঁতক, কমিটিক বিৰাট ধুনীয়া লাগে। আমি আমিতো এইবাৰ প্ৰথম আহিলোঁ, হা আমি আমি যোৱা ৰবিবাৰত, যোৱা ৰবিবাৰ দেওবাৰত আমি হেৰি গৈছিলোঁ, ছিকিম গৈছোঁ, কিন্তু এইবাৰ আহিছোঁ, আকৌ আহিম, এইবাৰতো আকৌ খালী মাত্ৰ আপোনাৰ 25 ডিচেম্বৰ পৰিলে ডাঙৰ দিন, এইটো কাৰণে আমি আহিছোঁ, কিন্তু আকৌ আহিম, আমি বহুত মানুহক ক'ম, আমাৰ গাঁৱৰ মানুহক, ধুবুৰী মানুহক যে সবাই আহক, হ্যাঁ এইটো বহুত বিৰাট বিৰাট ধুনীয়া জেগা বনাইছে, প্লেচটো ভাল, আমি সবকে ক'ম দে, হ'ব দে। শালমাৰা, বঙাইগাঁও ডিষ্ট্ৰিক্ট। কেনেকৈ লাগিছে জেগাটো? জেগাটো ধুনীয়া লাগিছে, আমি ফাৰ্ষ্ট টাইম আহিছোঁ, আৰু আমি নেটত চাই আহিছোঁতো, এইকাৰণে ভাবিলোঁ ভূটান বৰ্ডাৰ, হয়তো অসমৰ আমাৰ লাষ্ট সীমা, তে এইটো জেগাটো ইমান ধুনীয়া, তে ফাৰ্ষ্ট টাইম আহিছোঁ যদিও মানে মনোৰঞ্জন ল'বৰ কাৰণে আমি ফেমিলিলৈ আহিছোঁ, আমি মোটামুটি 10 ফেমিলি আহিছোঁ, বৰ ধুনীয়াকৈ এনজয় কৰি আছোঁ, আশা কৰোঁ আগন্তুক যিবোৰ মানে পিকনিক প্লেচ হ'ব লাগে সেইবোৰ যে আমি মেছেজটো দিম, যে অভয়পুৰী হওক, বঙাইগাঁও ডিষ্ট্ৰিক্টত হওক, যে আমাৰ এইটো ভূটান বৰ্ডাৰত মনোবিল নেকি, এইটো মনাবিল, মনাবিল পিকনিক প্লেচটো একদম মানে এনজয়ৰ কাৰণে বহুত পাৰফেক্ট জেগা, সেইকাৰণে পিকনিক কৰিবৰ কাৰণে এই 2022 বিদায় দিয়াৰ কাৰণে আমি এনজয় কৰিবৰ কাৰণে ফেমিলিলৈ আহিছোঁ, 2000 বিদায় দিয়াৰ কাৰণে 22 বছৰটো, আৰু আগন্তুক 2023 বছৰটো শুভকামনা কৰিলোঁ সকলোৱে, যাতে আমাৰ অসমৰ সকলো সুখ শান্তি যাতে আমাৰ বিৰাজ কৰে, অসমত কোনো যাতে অশান্তি যাতে আমাৰ নাহে, আৰু আমি কৰোণা বুলি এটা ভাইৰাছ শুনি পাই আছোঁ যে আমাৰ অসমত বুলি নহয়, ভাৰতবৰ্ষৰে নহয়, অল ৱৰ্ল্ডতে এটা মানে কৰোণা বুলি এটা মহামাৰীয়ে আমাৰ মানে মনত বহুত দুখ দি আছে, যদিও দুখ বুলি নহয় মানে ধৰকচোন অসমৰ বুলি নহয় মানে মানুহৰ মাজত এটা ভয় এটা বিভ্ৰান্ত সোমাই গৈছে, হয়তো হ'ব পাৰে সামাজিক মাধ্যমৰ মাজতে, মই ক'ব খুজিছোঁ আপোনালোকৰ মাধ্যমতে সবে ছ'চিয়েল ডিষ্টেন্সটো মানি চলিব লাগে, এনজয় কৰক, এনজয় কৰক, ফূৰ্তি কৰক, কিন্তু সামাজিক ডিষ্টেন্সটো মানি চলি, আৰু আপোনাৰ ধৰক মাস্ক পৰিধান কৰক, আৰু চৰকাৰে দিয়া নিৰ্দেশ নিয়মবোৰ মানি চলি ফূৰ্তি কৰক,
এনজয় করক কিন্তু সরকারে দিয়া নির্দেশ নিয়মবর মানি চলক এ মই কই দুই আখার 2023 বছরটো ভালে ভালে যায় অসম সরকারৰ যিবাৰ নিৰ্দেশ দিছে এইবাৰ যদি মানি চলে ভালে ভালে নিশ্চয় যাব আৰু আপোনালোকলৈ বহুত শুভেচ্ছা থাকিল 2023 বছৰটো থেংক ইউ ধন্যবাদ খোৱা দোৱা হৈছে খোৱা বনাই আছে ফটো লৈছো এই বঢ়িয়া বঢ়িয়া এই আমি সেইপাৰে গ'লোঁ ভূটান বৰ্ডাৰত গৈ পেলাই আমাৰ এইটো ভূটান বৰ্ডাৰ হয় নেকি হ্যাঁ ভূটান বৰ্ডাৰ হয় নেকি এইটো ভূটান বৰ্ডাৰত পাৰ হ'লোঁ পাৰ হৈ পেলাই ফেমিলি লৈ কেইটামান ফটো ল'লোঁ ফটো লৈ পেলাই আমাৰ যিবোৰ মানে মনোৰঞ্জন ল'ব লাগে বাচ্চা লৈ আহিছোঁ দুটা ফেমিলি 10টামান ফেমিলি আহিছোঁ আমি মোৰ বাচ্চাত আছে সহকাৰী ফেলোঁতে ফটো ফটো ল'লোঁ স্পটটো ভালেই লাগিছে আমি মোটামুটি 40 জনমান আহিছোঁ আমি 10টা ফেমিলি আহিছোঁ গোটেৰে ল'ৰা ছোৱালী আছে গোটামুটি 10 জন ল'ৰা ছোৱালী ফেমিলি 50 জন 40 জন হ'ব আমি বাপুগড়ৰ পৰা আহিছোঁ জাগাটো কেনেকুৱা লাগিলে ভাল লাগিছে আমি যোৱা বছৰো আহিছিলোঁ এবাৰ আমি ফেমিলি লৈ আহিছোঁ ইয়াত কি কি চাবলৈ পাইছে চাবলৈ পাইছোঁ পৰিৱেশটো ভালেই আছে আৰু এইবাৰ নদী চদী আছে বাচ্চাবিলাকো আহিছোঁ খেলাৰ জেগাটোও ভাল ঠিকেই আছে অভাৰঅল ঠিকেই আছে কমিটিৰ পৰা ছেফটিৰ বিষয়ে কেনেকুৱা ঠিকেই আছে ছেফটিটো ঠিকেই আছে কোনো অসুবিধা পোৱা নাই আমি আৰু আৰু বহুত মানুহে মানে পিকনিক খাবলৈ মন আছে সিহঁতৰ কাৰণে আপুনি কি আহ্বান সিহঁতৰ কাৰণে মই ৱেলকাম ক'ম একদম ছেফলি বঢ়িয়া জেগা ভাল জেগা পৰিৱেশটো ভাল